আজি মই বনাম পনীৰ বনাবৰ কাৰণে আমাক লাগিব গাখীৰ আৰু নেমু টেঙা ৰস প্ৰথমে গাখীৰখিনি দি লৈছোঁ আৰু আজি বহুত দিন হ'ল গাখীৰ পনীৰ খোৱাও নাই আজি খাওঁ বুলি ভাবিলোঁ তাকে বনাবলৈ লৈছোঁ ইয়াতে লৈ লৈছোঁ গাখীৰ 1.5 লিটাৰ ঘৰতে যিহেতু বনাইছোঁ মই পনীৰ ভাবিলোঁ আপোনালোকৰ লগতো ভিডিঅ'টো শ্বেয়াৰ কৰোঁ যদি মোৰ ভিডিঅ'বোৰ চাই আপোনালোকৰ ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব এতিয়া মই গাখীৰখিনি চচ ব্লেণ্ডাৰত পাতি ল'লোঁ চচটো অকণমান ডাঙৰ চাইজৰ লৈ লৈছোঁ কিয়নো নহ'লে উতলি পৰি যাব আৰু মলাই বান্ধিব নালাগিব গাখীৰখিনি এইপিনে মই নেমু টেঙা ৰস অকণমান উলিয়াই ল'লোঁ গাখীৰখিনি এতিয়া ভালদৰে পগাই ল'লোঁ পগাই লোৱাৰ পাছতে অকণমান টাইম গেছটো অফ কৰি অকণমান টাইম 2 মিনিটমান ঠাণ্ডা হ'বলৈ দি ল'ম গাখীৰখিনি বেছি গৰম হৈ থাকিলেও বেয়া হয় যিহেতু এয়া পগাই হৈ গ'ল এতিয়া নেমু টেঙা ৰসখিনি লাহে লাহে দি থাকিব লাগিব আৰু হেতাখনে ভালদৰে লাহে লাহে লৰাই থাকিব লাগিব তেতিয়া ফাটিব গাখীৰটো এয়া দি আছোঁ নেমু টেঙা ৰস এয়া ফাটিছে লাহে লাহে চাওকচোন এয়া ফাটি আহিছে এনেকৈ লাহে লাহে লৰাই থাকিব লাগিব এতিয়া আমি গাখীৰখিনি চেকি ল'ব লাগিব তাৰ কাৰণে লাগিব গামোচা এখন আৰু গামোচা মানে ভাল বগা কাপোৰ এখন লৈ লৈছোঁ আৰু তলত গামলা এটা লৈ লৈছোঁ গামলাটোৰ তলত ভালদৰে চেকি লৈ টোপোলা নিচিনাকৈ বান্ধি ল'ব লাগিব বান্ধি লোৱা এতিয়া মই ইয়াত টোপোলা কৰি ল'লোঁ পানীখিনি চেপি উলিয়াই ল'লোঁ উলিয়াই লোৱাৰ পাছত পটা এখনত ৰাখি দিম ৰাখি দিয়াৰ পাছতে আৰু ইয়াৰ ওপৰত কাঁহী এখন বা কিবা এটা দি তাৰ ওপৰত গধু জামুক পাৰিম বুলি ক'লোঁ যে চা তাই ফুৰি কিমান এতিয়া আকৌ জামুক পাৰিব যাব লাগিছোঁ পনীৰখিনি সেইদৰে কৰি লৈ অকণমান দাম 1 ঘণ্টামান সেনেকৈ থৈ দিম গধু বস্তু এটা দি থৈ আহিলোঁহি জামুক গছৰ তলত চাওক জামুক খোৱা পাৰি ভালকে ফুটলা Mama
এতিয়া মোৰ পনীৰ ৰেডি হৈ গ'ল। চাওকচোন বাৰু ইমান ধুনীয়া হৈছে, ঘৰতে বনোৱা, আপোনালোকে এনেকৈ বনাই খাই চাব।